Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে নিমকি। আৰু এই নিমকি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই নিমকি বনাম। নিমকি বনাবৰ কাৰণে ইয়াত মই 2 কাপ ময়দা লৈছো আৰু 4 চামুচে 1 চামুচ মই জিৰা দিছো, গোটা জিৰা। নিমখ দিছো আধা চামুচতকৈ কম। আৰু দিছো ইয়া সোডা দিছো আধা চামুচ। এতিয়া এইখিনি মই হাতেৰে প্ৰথমতে মিক্স কৰি লম আৰু দিম ইয়াত মই ৰিফাইন তেল প্ৰায় মই 4 চামুচৰ পৰা 5 চামুচ মান দিম। আকৌ মই এইখিনি মিক্স কৰি লম। এতিয়া মই অলপকৈ পানী দি যাম আৰু এতিয়া বেটাৰটো মই বনাই যাম। একেলগে পানী দি নিদিব, নহলে বেছি ঢিলা হৈ যাব। অলপকৈ দি যাব আপোনালোকে, মই দিয়াৰ নিচিনাকৈ। মোৰ এতিয়া বেটাৰটো ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াত ঢাকনি লগাই প্ৰায় 2 ঘণ্টা মান এনেকৈ ৰাখি দিম। এতিয়া 2 ঘণ্টা হৈ গ'ল আৰু এইখিনি এতিয়া ধুনীয়াকৈ সেট হৈ গৈছে। এইখিনি এতিয়া মই আকৌ অকণমান হাতেৰে মঠি ল'ম আৰু তাৰ পিছত মই নিমকি বনাবলৈ আৰম্ভ কৰিম। এতিয়া মই ময়দাখিনি আকৌ অকণমান মঠি লৈছোঁ হাতেৰে ভালকৈ আৰু সৰুকৈ 3টা মান বল বনাই ল'ম মই। এতিয়া বেলি হৈ গ'ল আৰু এতিয়া মই দীঘলকৈ কাটিং কৰিম। চাকুখন লৈছোঁ, ইয়াত দেখিছে নহয়, এনেকৈ মই দীঘলকৈ কাটি ল'ম। এতিয়া দীঘলীয়াকৈ কাটি হৈ গ'ল আৰু এতিয়া মই এনেকৈ পঠালিকৈ কাটি ল'ম। আপোনালোকক দেখুৱাইছোঁ মই কেনেকৈ কাটিছোঁ। এনেকৈ গোটেই মই নিমকিখিনি কাটি ল'ম। এতিয়া মোৰ তেল গৰম হৈ গৈছে আৰু তেলত মই এতিয়া কাটি থোৱা যিখিনি নিমকি আছে, নিমকিখিনি মই এতিয়া দি দিম। আৰু আপোনালোকো ঠিক এনেদৰেই দিব, মই যেনেকৈ দিছোঁ। দেখিছে নহয়, এনেকৈ আপোনালোকে ঘৰতে বনাই ল'ব। আৰু দেখিছে নহয় গোটেইখিনি নিমকি কি ধুনীয়াকৈ ফুলি গৈছে। মই 2 ঘণ্টামান ময়দাখিনি মাৰি থৈ দিয়াৰ কাৰণে দেখিছে একেবাৰে কোমলকৈ নিমকিখিনি ৰেডি হৈ গৈছে। আৰু আপোনালোকে দেখি গম পাইছে চাগে, একদম মাৰ্কেটৰ নিচিনা হৈছে। ঠিক তেনেকৈ আপোনালোকেও ঘৰতে একেবাৰে সহজে বনাই খাব পাৰে। মোৰ একদম কম সময়ৰ ভিতৰতে নিমকি বনাই হৈ গ'ল। ঠিক তেনেকৈ আপোনালোকেও ঘৰতে বনাই খাই চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।